এইটো এটা এটো বাক্সা ডিস্ট্রিক্ট বাথৌপুরি হয়। ইয়াতে কেন্দ্রীয় বাথৌ মেলা সোণালী জয়ন্তী, ইয়াতে মোক মানে এটা এক্সিবিশনৰটো দায়িত্ব দিছিলে কমিটিৰ পৰা। সো মই ইয়াতে মোৰ আগৰ যোনটো আমি ভেনিসিং হৈ গৈছে আমাৰ যোনটো কালচাৰ যোনটো পিউৰিটি, মই সেই মেছেজটো মানে আনিবলৈ চেষ্টা কৰিছোঁ। আৰু যোনটো বাথৌৰ যোনটো ইভলিউশ্যন, সেই বস্তুটো মই এটা মানে 70 ফিট নাৱৰ থ্ৰুৱেদি মই সেইটো মানে বুজাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা বাথৌটো মানে কেনেকুৱা চেঞ্জিং হ'ল সেই বস্তুটো। আৰু মানে আন্দোলনৰ ইয়াত দেখিবলৈ পোৱা গৈছে, মুভমেণ্টৰটো একচুৱেলি এটা হিষ্ট্ৰি হয়। আমি আগতে বা কিতাপত পঢ়িব পাৰিছোঁ বা আমিও দেখিছিলোঁ, কিন্তু যোনটো হিষ্ট্ৰি হয় আমি আজিকালি মানে ইয়ংষ্টাৰকেইটা বহুতেই নাজানে। তো সেই বস্তুটো মই মানে আগতে কেনেকুৱা কি চলি হয়, আজিলৈ কেনেকুৱা আমি মানে ডেভেলপমেণ্টল আহিলে মানে কেনেকুৱা সলনি হৈ আহিলে, এই বস্তুটোৰ কাৰণে মই সেই কিছুমান যোনটো হিষ্ট্ৰিকেল মমেণ্টটো সেইটো মই দেখাবলৈ মই চেষ্টা কৰিছোঁ। ইয়াত মানে আপোনালোকৰ মানে ঘৰো দেখুৱা? মই এইটো ইয়াতে আমাৰ আগৰ মানে গাঁওবোৰত আমাৰ যেতিয়া ঘৰবোৰ বনোৱা আছিল মানে আগতে টিং নহাত মানে কেনেকুৱা খেৰৰ ঘৰ বনায় মই সেইবোৰটো মানে কেনেকুৱা লাইফষ্টাইল, কোনটো চাইডে মানে পাকঘৰ থাকে, কোনটো চাইডে মানে কিবা ঘৰ, এইবোৰ মানে মই দেখাবলৈ চেষ্টা কৰিছোঁ। প্ৰথমতেতো বহুতে মানে শ্বক হৈছে এনেকুৱা দেখি কেনা, মানে শ্বক হৈছে আৰু মানে চাই কেনা মানে। কিন্তু কিছুমানে ইমোশ্যনেলি বহুত মানে সেইবোৰ আন্দোলনত জড়িত থকা বহুতজন মানুহ আহিছে, তো সেইকেইটা ইম'শ্যনেলি হৈ গৈছে এটা যোনটো মানে কিবা হৈছে। তো কিছুমানে আৰু যোনে মানে সেই বস্তুটো মানে বুজি নাপায়, যোনে মানে সেইবোৰ মানে হিষ্ট্ৰীটো নাজানে, আজিহে জানিল মই দেখাৰ কাৰণে বা শুনিছিলোঁহে পেপাৰতহে দেখিছিলে, কিন্তু সেইকেইটা চ'চিয়েলি মানে কিবা সেইটো মানে যোনটো কনচেপ্ট এইটো মানে দেখি কেনে আগতে মানে দেখাতে মানে ভয় লাগিছে, কিন্তু ৰিয়েলত যদি দেখিলে কেনেকুৱা লাগিল হয় সেইটো টাইমত, যদি আমি সেইটো চাই কিনে যদি ভয় লাগে ফিলিং আহিছে, যেতিয়া ৰিয়েল লাইফত যদি সেই আমাৰ যোনটো নতুন জেনেৰেশ্যন সেইকেইটা থাকিলে কেনেকুৱা লাগিল হয়। কিন্তু আমিতো আজিকালি ইমান আৰামছে একদম বৰে আছে মানে, আমি কোনো ভাইলেঞ্চ নাই, কোনো কিবা নাই, মানে একদম শান্তি হৈ আহিছে। কিন্তু ইয়াতে অনলি একচুৱেলি টেম্পৰাৰি হয় গোটেই মেটেৰিয়েলছকেইটা, কিয়নো সেইটো পাৰ্মানেণ্ট নহয়, এইটো এটা মানে যোনটো 12 দিনীয়া প্ৰগ্ৰাম সেইটো মানে ৰাইজক দেখাবলৈ, সেইটো আমি মষ্টলি প্লাষ্টাৰ অফ পেৰিছ বস্তা প্লাষ্টাৰ অফ পেৰিছৰ লগত স্কাপচাৰবোৰ বনাইছে, তাৰপিছত প্লাইউডত বাকী পেইণ্টিংকেইটা প্লাইবোৰ্ডত কৰা হৈ গৈছে। এইটো মানে এইটো একচুৱেলি আমাৰ এই ষ্টৰি হয় চান্দ বাউদিয়াৰ আমাৰ যোনটো কাহিনী, মানে এইটো গংগা দেৱী, আমি যোনটো গংগা কিবা পানীৰ যোনটো মা বুলি কয় আমি গংগা দেৱী কয়, তো সেই মানে ইয়াৰ চান্দ বাউদিয়াৰ ইয়াৰ লগত যোনটো কাহিনী, চান্দ বাউদিয়া যোনটো সেই খৰি মানে বিচাৰিবলৈ গৈছিলে জংঘলত বন্ধুকেইটাৰ লগত, বন্ধুকেইটাই ইয়াক আৰু ভাত বনোৱা দায়িত্বটো দিছিলে, সেইটো টাইমত সি নিজৰ খাৱা এই জোঠাবোৰ মানে সি পানীত পেলাইছিল, য'ত মানে পানীটো মানে নদীটো পানীটো শুকাই গ'ল, তাৰপিছত দুখ লাগি গ'ল, তাৰপিছত কেনেকুৱা ভাত বনাম ৰাতি হ'লে কিবা হ'লে, চ' এই সেনেকুৱাই সি নিজৰ তাতে এটা ইনষ্ট্ৰুমেণ্ট আছিল, আমি যোনটো কৈ চেৰজা সি বজাই সেনা সি গংগাদেৱী আকৌ খোজ কৰি সেনা আকৌ সি পানীটো মানে আকৌ পাইছিলে, আকৌ ৰিটাৰ্ণ পাইছিলে আৰু মানে ৰাইজৰ ভাল ভাল লাগিছে, এপ্ৰিচিয়েট কৰিছে চবে।